সাবলগিয়া সমষ্টি হৈ আছিল ওয়াইনার ওয়াইনার মই অলপগড়া খবৰ কৰতে গলে ওয়াইনার জিকিব আৰু ৰাহুল গান্ধী ইমান বেছি অগ্ৰগতি হৈ গল যে জিকিব বুলি কৈ দিব পৰা অৱস্থাত আছে ওয়াইনার ৰাইবেৰেলি ৰাহুল গান্ধী অগ্ৰগতি লাভ কৰি আছে আৰু তেওঁ শক্তিশালী মজবুত অগ্ৰগতি বুলি কব পাৰে যথেষ্ট এই দুটা সমষ্টিত স্মৃতি ইৰাণী ওয়াইনারত আমি চাওঁ ৰাহুল গান্ধী অগ্ৰগতি লাভ কৰিছে আমি যদি সংখ্যাটো দিব পাৰো তপন আছে বিচিআৰত মাঝে মাঝে যদি আমি এইকেইটা সমষ্টিৰ সংখ্যাকেইটা দিব পাৰোঁ আমেথি ৰায়বেৰেলি উত্তৰ প্ৰদেশৰ চুলতানপুৰ বাৰাণসী আমি মেইনপুৰী অখিলেশ্বৰ কনৌজ এইকেইখন আসন বৰ তাত গুৰুত্বপূৰ্ণ হৈ আছে তেনেদৰে আমি যদি দিব পাৰোঁ বিহাৰতো কেইবাখনো গুৰুত্বপূৰ্ণ আসন আছে তাৰ ভিতৰত বাক্সাৰ আমি নিশ্চয় চাম পঞ্জাৱত কেইবাখনো আসনৰ কাৰণে চাই আছোঁ তাৰ ভিতৰত চৰণজিৎ সন্নী কংগ্ৰেছৰ তেওঁ কিমান অগ্ৰগতি কৰে হৰকিৰত সিং তেওঁ বাদল তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিল এছ এ ডিৰ আৰু পদত্যাগ কৰিছিল তেওঁলোকৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী তেওঁলোকৰ কিমান ব্যৱধান থাকে সেইটো এটা চাব বিচাৰিছে স্মৃতি ইৰাণীৰ সংখ্যা দেখুৱাইছিল ৰায়বেৰেলি ৰাহুল গান্ধী আগবাঢ়ি আছে দীনেশ প্ৰতাপ সিং তেওঁ পিছ পৰিছে অৱধাৰিতভাৱে তাত শক্তিশালী আৰু সমষ্টি কি দিব বিচাৰিব আমি বিচৰা সমষ্টিকেইটাৰ ভিতৰত দক্ষিণ ভাৰতত আমি আন্নামালাই তামিলনাডুৰ যদি সমষ্টি দিব পাৰোঁ অলপ আগতে আমি খবৰ পাইছিলোঁ ৰাজীৱ চন্দ্ৰশেখৰ থিৰুৱনন্তপুৰমত কেৰালাত তেওঁ আগবাঢ়ি আছে উত্তৰ প্ৰদেশৰ আমেথিত কিশোৰ লাল কংগ্ৰেছৰ আগবাঢ়ি আছে আৰু ইয়াত স্মৃতি ইৰাণী এই মুহূৰ্তত পিছ পৰি আছে স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰী তেওঁ পিছ পৰি আছে পিছ পৰি আছে আমি এই মুহূৰ্তত স্ক্ৰীণত যি আমি তথ্য দিছোঁ 19,257 ভোটত পিছ পৰি আছে স্মৃতি ইৰাণী কেন্দ্ৰীয় মন্ত্ৰী আমেথি কংগ্ৰেছৰ দুৰ্গ আমেথি আজৰি আনিছিলে স্মৃতি ইৰাণীয়ে যোৱাবাৰ ৰাহুল গান্ধীৰ পৰা আৰু এইবাৰ এই মুহূৰ্তলৈকে যিখিনি আপডেট আছে পিছ পৰি আছে স্মৃতি ইৰাণী অকণমান আগলৈকে আগবাঢ়ি আছিলে এতিয়া পিছ পৰি আছে 19,200 ভোটত পিছ পৰি আছে স্মৃতি ইৰাণী এফালে ৱাইনাডৰ যি খবৰ সেয়া আমি স্ক্ৰীণত দাঙি ধৰিবলৈ যত্ন কৰিছো ৱাইনাডত ৰাহুল গান্ধীৰ অগ্ৰগতি বৃহৎ অগ্ৰগতি লৈ আছে তিনিকুণীয়া যুঁজ এখন আছিলে তাতে বিজেপিৰ যিগৰাকী ৰাজ্যিক সভাপতি তেওঁ আছিলে আৰু 8,718 ভোটত আগবাঢ়ি আছে তাত চি পি আইৰ প্ৰাৰ্থীও আছিলে আৰু লগতে ৱাইনাড সমষ্টিত ৰাহুল গান্ধীৰ অগ্ৰগতি বিজেপিৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰাজ্যিক সভাপতিগৰাকী তাত প্ৰক্ষেপ কৰা হৈছিলে এই মুহূৰ্তত ৰকিবুল হুছেইনৰ অগ্ৰগতি লাখৰ ঘৰ চুবলৈ গৈ আছে 97,538 ভোটত ৰকিবুল হুছেইন আগবাঢ়ি আছে আৰু গৌৰৱ গগৈ 23,056 ভোটত আগবাঢ়ি আছে এই দুজন অতি শক্তিশালীভাৱে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছত আপুনি কিবা ক'ব বিচাৰিছে হয় বৰদা এটা কথা স্পষ্ট যে আপোনাৰ ৰাহুল গান্ধী আমি মই যিটো স্পেচিয়েলি ভাবোঁ যে ভাৰতজোৰ কৰি যিখিনি ৰাইজৰ যিখিনি আপোনাৰ মেইন কথাখিনি লৈ মেইন পইণ্টছবিলাক লৈ যিখিনি কথাক লৈ আমি আগবাঢ়ি আহিছিলোঁ বা মেনিফেষ্টোখন লৈ আমি যিখিনি আগবাঢ়ি আহিছিলোঁ ক'ৰবাত ন ক'ৰবাত এনেকুৱা লাগিছে যেন মানুহৰ মনটো চুই গৈছে কাৰণ যিটো ইউপিত যিটো হিচাপত আপোনাৰ কংগ্ৰেছৰ ভোটখিনি বাঢ়ি আছে বা মহাৰাষ্ট্ৰত চাবলগীয়া বা আপোনাৰ পঞ্জাৱত হওক হাৰিয়ানাত হওক বা অসমতে হওক কথাটো ক'লোঁ আমি যোৱাবাৰ তিনিখন পাইছিলোঁ ক'ব গ'লে আমাৰ হেৰাবলগীয়া একো নাই কিন্তু আমি আশাবাদী আৰু আমি জানো যে আমি তিনিখনতকৈ ওপৰলৈ পাম আৰু সেইটো আপুনি আৰু এটা ভাল হৈছে কি ৰকিবুল হুছেইন ডাঙৰীয়াই যিটো এটা এক্সাম্পল এটা দিলে 1,38,338 ব্যৱধানতে তেওঁ ধুনীয়াকৈ ওলাই যাব চ' তাৰমানে আচলতে ৰাইজে এটা মেণ্ডেট দি দিলে যে নাই এইবাৰ আমি মানে ভোটটো কংগ্ৰেছকে দিম মই ধুবুৰীৰ ক্ষেত্ৰত কৈছোঁ ভোটটো কংগ্ৰেছকে দিম আৰু বহুত হৈ গ'ল এইবাৰ আমাক এণ্টি ইনকামবেঞ্চি যিটো এটা আপোনাৰ মানে বদৰুদ্দিনৰ ক্ষেত্ৰত হ'ল সেইখিনি ৰাইজে মানে স্পষ্ট কৰিলে আৰু এটা কথা যে ৰাইজে এইটোও স্পষ্ট কৰি দিলে যে কোনো এটা আপোনাৰ ইলেকশ্যন আপোনাৰ মাইনৰিটিক লৈ হেৰি লৈ বুলি নহয় মানুহে আচলতে ওলাই আহিছে তেওঁ লাগিলে মাইনৰিটিৰ ফালৰ পৰাই হওক বা তেওঁ খিলঞ্জীয়ে হওক বা তেওঁ অসমীয়া হওক আহোম হওক যিকোনো সম্প্ৰদায় হওক মই ভাবোঁ ৰকিবুল হুছেইনৰ লিড 1,00,000 অতিক্ৰম কৰিছে 1,10,189 ভোটত ৰকিবুল হুছেইনে অগ্ৰগতি লাভ কৰিছে অতি শক্তিশালী তেওঁৰ লিড 1,10,189 ভোটত 1,10,000 ভোটত অগ্ৰগতি লাভ কৰিছে যোৰহাট সমষ্টিত গৌৰৱ গগৈ অতি শক্তিশালী হ'বলৈ গৈ আছে 26,795 ভোটত গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰিছে নগাঁৱত 9,354 আৰু কৰিমগঞ্জত 8,824 ভোটত অগ্ৰগতি লাভ কৰিছে দুখন আসনত আপোনালোকৰ অতি শক্তিশালী অগ্ৰগতি কোকৰাঝাৰত ই পি পি এলৰ প্ৰাৰ্থীৰ অগ্ৰগতি 8,700 ভোটত কিন্তু বিজেপি প্ৰাৰ্থীৰ অগ্ৰগতিৰ যদি আমি পৰিসংখ্যাটো চাওঁ তেনেহ'লে 81,000 ভোটত আগবাঢ়ি আছে 44,000 ভোটত লখিমপুৰত প্ৰদান বৰুৱা আগবাঢ়ি আছে ডিব্ৰুগড়ত 57,780 প্ৰায় 58,000 ভোটত সৰ্বানন্দ সোণোৱাল আগবাঢ়িছে কাজিৰঙাত
47000 700 ভোটত আৰু যদি 20000 মান ইয়াত কামাখ্যা প্ৰসাদ আছে অগ্ৰগতি লাভ কৰে ইয়াতো এটা সমষ্টি আছে যেটো সমষ্টি হিচাপ সাবলগীয়া হ'ব এটো বিনাকান্দি বিনাকান্দি যত মানে ওয়ান সাইডেড রেজাল্ট হ'ব এবসলিউট কংগ্ৰেছৰ কাপক্ষে ভোট পৰিব যেটো প্যাটার্ন হয় ইয়াতে মানে কি হৈছে কিন্তু বিনাকান্দি এবসলিউট পৰিব অলৰেডি জিবলক রাউন্ড হৈ আছে বিনাকান্দিটো রাউন্ড হৈছে নহয় নহয় বিনাকান্দি মই আপোনাক কৈছো নগাঁও ডিস্ট্ৰিক্টৰ দুটা পোলিং ষ্টেচনত স্লো হৈছে মই এটো বিনাকান্দি হ'ব পাৰে যেটো স্লো হোৱাৰ বুলি মই এটা ধাৰণা এতিয়া মই আপোনাক এটা কথা হৰু পঠাৰ অকণমান পিছ পৰি আছে বুলি কৈছে যিটো হৈছে সৰুপথাৰত আপুনি জানে যে সৰুপথাৰত এটা অংশ মানে আমাৰ যিটো নাগালেণ্ডৰ লগত সম্পৃক্ত হৈ থকা তাতে সংখ্যালঘু যথেষ্টখিনি আছে গতিকে সেইখিনি পাৰ্টত যেতিয়া আহিছে আপুনি লাহে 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 দেখিব যে সৰুপথাৰত আমাৰ ভাল লিডিং হ'ব গতিকে আপুনি বিনাৰকান্দিৰ যিটো আমাৰ টেইলিং সেই টেইলিংটো কিন্তু হুজাই লামডিং আৰু আমাৰ যিটো কলিয়াবৰ সমষ্টি এই ব্ৰহ্মপুৰ কলিয়াবৰ এইকেইটাই কিন্তু মেকআপ কৰি ল'ব আৰু গোলাঘাট পাৰ্টৰ যিখিনি আছে এইখিনিয়ে উইনিং ষ্টেজ দিব গতিকে কমফৰ্টেবল উইনিং আপোনাৰ হেৰিয়ে পাব হাংচেং কোৰ আছে সোণাৰীৰ পৰা এটা কথা সুধিবলগীয়া হ'ব সোণাৰী সমষ্টিৰ পৰা চৰাইদেউ গৃহ সমষ্টিত তপন গগৈনো কিমান ভোট পাইছে এইটো চাবলগীয়া আছে সিও এটা ইণ্ডিকেশ্যন দিব হাংচেং কোৰ আছে পোনপটীয়া হ'ব হাংচেং হাংচেঙক আপুনি হয় হয় এটা কথা জনাই ল'ব বিচাৰিছোঁ যে সোণাৰী বিধানসভা সমষ্টি তপন গগৈ গৃহ সমষ্টি আৰু ইয়াতে প্ৰায় 3100 ভোটত 3100 ভোটত তেখেত পিছ পৰি আছে আৰু ইয়াৰ কাষতে থকা মামৰা যি বিধানসভা সমষ্টি আছে য'ত যোগেন মোহন তেওঁ বিধায়ক আৰু অসম চৰকাৰৰ মন্ত্ৰী তাতো প্ৰায় 1800 ভোটত তপন কুমাৰ গগৈ পিছ পৰি আছে আৰু এই নিশ্চিতভাৱে গৌৰৱ গগৈ এতিয়া এই যি মোৰ পিছফালে থকা ভোট গণনা কেন্দ্ৰত উপস্থিত আছে আৰু তেখেতে প্ৰাৰম্ভিক পৰ্যায়ত বেছি কথা কোৱা নাই এক্সিট পলৰ কথাহে কৈছে আৰু অভাৰঅল যিহেতু আপোনালোকে কৈছে গম পাইছে যে গৌৰৱ গগৈ অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে যোৰহাট বিধান লোকসভা সমষ্টিত প্ৰায় 26000 ভোটৰ লিড লৈছে কেৱল আৰু কেৱল মাজুলী সমষ্টিতহে এই পৰ্যন্ত ভাৰতীয় জনতা পাৰ্টীয়ে লিড ল'বলৈ সক্ষম হৈছে প্ৰথম ৰাউণ্ডত যি আছিলে থাউৰা আৰু ডিমৌ বিধানসভা সমষ্টিত কিছু লিড লৈছিলে যদিও এই পৰ্যন্ত আচলতে আৰু অন্য কোনো এটা সমষ্টিতেই ভাৰতীয় জনতা পাৰ্টীয়ে লিড ল'বলৈ সক্ষম হোৱা নাই মৰিয়নীতো সক্ষম হোৱা নাই আনহাতে শিৱসাগৰতো ব্যাপক ব্যৱধানত আচলতে ভাৰতীয় জাতীয় কংগ্ৰেছে লিড লোৱা পৰিলক্ষিত হৈছে কিন্তু অতি তাৎপৰ্যপূৰ্ণ বিষয়টো হৈছে যে চৰাইদেউ জিলাৰ দুটা সমষ্টি সোণাৰী আৰু মামৰা য'ত আচলতে ভাৰতীয় জনতা পাৰ্টীয়ে কিছু সংখ্যক লিড ল'ব বুলি আচলতে তেওঁলোকেও আশা কৰিছিলে আৰু সকলোৱে অনুমান কৰিছিলে কিন্তু সেয়া হৈ উঠা নাই গৃহ সমষ্টিৰে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে প্ৰায় 3100 ভোটত পিছ পৰি আছে আৰু কাষৰীয়া মামৰা সমষ্টিত প্ৰায় 1600 ভোটত পিছ পৰি আছে আৰু চাবলগীয়া কথাটো হ'ল যে এই দুয়োটা সমষ্টিৰে বিশেষকৈ চৰাইদেউ সোণাৰী সমষ্টিটো যথেষ্ট সংখ্যক চাহবাগিচাৰ ভোটো আছে তাৰমানে এই কথাটো স্পষ্ট হৈ পৰিছে যে চাহবাগিচাৰ ভোটটো গৌৰৱ গগৈয়ে যথেষ্ট সংখ্যক পাইছে যিটো ভাৰতীয় জনতা পাৰ্টীয়ে নিজৰ প্ৰায় ভোট বেংকলৈ পৰিণত কৰাৰ দৰে এটা ধাৰণা দিছিল অমৃতপাল সিং যথেষ্ট ভোটত আগবাঢ়িছে 44140 ভোটত অমৃতপাল সিং শক্তিশালী হৈছে অমৃতপাল সিঙৰ কথা পাতি আছো আমি যোৰহাটত পিছ পৰি আছে এই মুহূৰ্তত বিজেপিৰ প্ৰাৰ্থীগৰাকী যোৰহাটৰ কংগ্ৰেছৰ গৌৰৱ গগৈ অগ্ৰগতি প্ৰায় 26000 অধিক ভোটত গৌৰৱ গগৈ 26795 ভোটত আগবাঢ়ি আছে গৌৰৱ গগৈ যোৰহাটৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী গৌৰৱ গগৈ আগবাঢ়ি আছে চৰাইদেউ বা সোণাৰীত বা মাহমৰা সোণাৰীৰ মাহমৰা এই ঠাইত বিজেপি পিছ পৰি আছে সম্ভৱতঃ 3টামান ৰাউণ্ড এতিয়ালৈকে গৈছে বিজেপিৰ প্ৰাৰ্থীগৰাকী বা তপন গগৈৰ নিজৰ ঠাই তাত তেওঁ এই মুহূৰ্তলৈকে ক'ৰবাত 1300 ভোট ক'ৰবাত তেওঁ তেনেকৈ 3000 ভোটত তেওঁ পিছ পৰি আছে 26795 ভোট 26000 মানে 27000 ভোট মানে গৌৰৱ গগৈ কমে শক্তিশালী হৈ গৈছে ইয়াৰ পাছত হাংচেং কোঁৱৰ সংযুক্ত হৈ আছে যিহেতু কথাটো কৈছে যে হয় চাহ অধ্যুষিত অঞ্চল চাহ অধ্যুষিত সমষ্টি হৈছে সোণাৰী সমষ্টি 40% ওপৰত চাহ বাগিচাৰ ভোটাৰ আছে আৰু ইয়াৰ সমান্তৰালকৈ যোৰহাটৰ মৰিয়নীত আছে কিন্তু দুয়োটা সমষ্টিতে আচলতে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীয়ে যিহেতু অগ্ৰগতি লাভ কৰিব পৰা নাই এই তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী গৌৰৱ গগৈয়েও সমান্তৰালভাৱে চাহ বাগিচা অঞ্চলতো যে ব্যাপক সংখ্যক ভোট লাভ কৰিবলৈ সক্ষম হৈছে এই 3000 ভোটত যি সোণাৰী সমষ্টিত পিছ পৰি আছে বিজেপি প্ৰাৰ্থীগৰাকী তাকে প্ৰমাণিত কৰি পেলাইছে আৰু মামৰা বিধানসভা সমষ্টিটো যিহেতু তাত যিহেতু জনগাঁথনিটো অলপ বেলেগ ধৰণৰ তাত বাগিচা কম আছে আৰু গাঁও অঞ্চল বেছি আছে কিন্তু গাঁও অঞ্চল বা ছেমি আৰ্বান যি অঞ্চলসমূহ আছে এই অঞ্চলসমূহতো ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে নিশ্চিতভাৱে ব্যাপক সংখ্যক হাৰত আচলতে ভোট লাভ কৰিছে
নিশ্চিতৰূপত বিজেপিৰ কেম্পেইনৰ সময়ছোৱাতে হওক বা বিজেপিয়ে যিটো ষ্ট্ৰেটেজি বিজেপিয়ে দাবী কৰা অনুসৰি যথেষ্টখিনি তেওঁলোকে চাহ বাগিচাৰ পৰা আশা তেওঁলোকৰ আছে জয়ন্ত গোস্বামী হয়তো এইখিনি কথা চাহ বাগিচা অঞ্চলৰ পৰা যথেষ্টখিনি আশা বা আপোনালোকে তাত কেপিটেলাইজো কৰিছে পাইছোঁ আমি পাইছোঁ আপুনি যদি চাই তেতিয়াহ'লে দেখিব যে কাজিৰঙা সমষ্টি কাজিৰঙা সমষ্টিটোৰ একাংশ চাহ বাগিচা আছে ডিব্ৰুগড় সমষ্টি একাংশ চাহ বাগিচা আছে আপুনি যদি চাই আমাৰ তেজপুৰ শোণিতপুৰ সমষ্টি এক সাংঘাতিক ধৰণৰ চাহ বাগিচা আছে গতিকে আমি চাহ বাগিচাৰ ভোট আমি পাইছোঁ কিন্তু যি কাৰণেই নহওক লাগিলে যে যি কাৰণেই নহওক লাগিলে আমি কিছু ভোটত যোৰহাটত পিছপৰিছোঁ সেইটো আমাৰ কাৰণে অনাকাংক্ষিত মানে আকাংক্ষিত নাছিলে আমি ভবা নাছিলোঁ যে আমি যোৰহাটত পিছপৰিম বুলি কিন্তু ভাৰতীয় জনতা পাৰ্টি এনে এটা দল আপোনাক মই আজি কৈছোঁ আমি যদি আজি এটা কথা চাওঁ যে চৰকাৰ গঠন কৰিবৰ কাৰণে আমাক লাগে 272 ইতিমধ্যে সকলো ট্ৰেণ্ডে তাক এক্সিট কৰিছে আমি 300ৰ ওচৰতে আছোঁ গতিকে গোটেই কথাটো চৰকাৰ তৃতীয়বাৰ গঠন হ'ব আৰু একে সময়তে আপুনি চাব আজি সন্ধিয়া চৰকাৰ গঠন হোৱা ভৱিষ্যতৰ কাৰ্যপন্থাৰ গতিবিধি আৰম্ভ কৰিব চৰকাৰে আৰু একে সময়তে দলে কিন্তু আগন্তুক দিনত এই সমষ্টি যিবিলাক সমষ্টি আমাৰ বেয়া হৈছে সেই সমষ্টিবিলাকত সংগঠন আৰম্ভ কৰিব আজি সন্ধিয়াৰ পৰাই গতিকে আমাৰ সাংগঠনিক ক্ষেত্ৰখন অত্যন্ত শক্তিশালীভাৱে আমি নিৰূপিত কৰোঁ আপোনাক যদি মনত পৰে দেখা পাব যেতিয়া আমি কলিয়াবৰ হাৰিছিলোঁ ইয়াৰ পূৰ্বে 19ত কলিয়াবৰ 19ত হাৰাৰ পিছতে কিৰেণ ৰিজিজুক এসপ্তাহৰ ভিতৰত তাত নিযুক্তি দিছিলে কিৰেণ ৰিজিজুক কলিয়াবৰ কাৰণে যাতে তেওঁ সংগঠন তাত শক্তিশালী কৰে কলিয়াবৰ যাতে আমি ৰিভাইভ কৰিব পাৰোঁ এতিয়া যদি আপুনি চাই ক'ৰবাত নহয় ক'ৰবাত যিবিলাক ষ্টেটত আমি ইতিমধ্যে ভাল ফলাফল আগতে আটাইতকৈ বেছি ফলাফল যাতকৈ ওপৰত আৰু যাব নোৱাৰে সেইবিলাকত আমাৰ কিছু ডাউন হৈছে কিন্তু নতুন নতুন অঞ্চলত আমাৰ ভাল হৈছে উৰিষ্যাত পাতিব লাগিব কাৰণ যোৰহাট দুটা সমষ্টিৰ ফলাফলে এইবাৰ অসমত 26 বিধানসভা নিৰ্বাচনৰ ট্ৰেণ্ড ছেট কৰিব এটা হ'ল যোৰহাট সমষ্টিয়ে ট্ৰেণ্ড ছেট কৰিব উজনি অসমত বিজেপিৰ ঘাটি আৰু ধুবুৰী সমষ্টিৰ জয়ে কংগ্ৰেছৰ পক্ষে ট্ৰেণ্ড ছেট কৰিব সমগ্ৰ যি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ভোট সেই দুটাত মোৰ সৈতে দুজন অতিথি আহিছে দীপজ্যোতি চৌৰীয়া ডাঙৰীয়া স্বাগতম জনাইছোঁ কংগ্ৰেছৰ প্ৰতিনিধি জাতীয় পৰিষদৰ অজয় মাথা তাঁতী ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মই দীপজ্যোতি চৌৰীয়া ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ 4 আসনত এই মুহূৰ্তত শক্তিশালী অগ্ৰগতিত আছে গৌৰৱ গগৈ ৰকিবুল হুছেইন করিমগঞ্জ আসনখন অগ্রগতি লাভ করে আছে 4 আসনত আপনার অতি শক্তিশালী মানে আছে তার ভিতর রকিবুল হুসেন অতি শক্তিশালীভাবে আগবাহি আছে রকিবুল হুসেন প্রায় 1,00,000-1.5 লাখ ভোটের অগ্রগতি হবলে বেশি সময় নালাগে হয় আমি খুবই আশাবাদী অসমৰ যিটো নির্বাচনী ফলাফল হব আমার কংগ্রেস দলের সপক্ষে এক বটা আহিব আর দ্বিতীয়তে আপনাকে এইমাত্র মই কব বিচাৰিছোঁ মই স্টুডিওত সোমার আগ মুহূর্তত দৰং ওদালগুৰিৰ দ্বিতীয় ৰাউণ্ড শেষ হৈছে আৰু কংগ্ৰেছ দল মাত্ৰ 345 ভোটত পিছ পৰি আছে দিলীপ শইকীয়াৰ সৈতে আমাৰ সাংবাদিক আছে আমি যদি পোনপটীয়া সম্প্ৰচাৰ আমি পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছোঁ নৱজ্যোতি মহন্ত আমাৰ সৈতে আছে সতীৰ্থ নিশ্চয়কৈ ৰীতাশ্ৰী আমাৰ লগত আচলতে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰ আছে আমি তেওঁৰ লগত হ'বলৈ চেষ্টা কৰিম যিহেতু ভোটগণনা চলি আছে আৰু দৰং ওদালগুৰি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে দিলীপ শইকীয়া আগবাঢ়ি আছে এতিয়ালৈকে আগবাঢ়ি আছে কি ক'ব নাই আগটো বাঢ়িবই লাগিব আগবঢ়াৰ কাৰণেই আমি ইমান দিন মোদী ডাঙৰীয়াৰ নেতৃত্বত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি ৰাইজৰ কাম কৰিছোঁ আৰু নিশ্চিতভাৱে আমি আশানুৰূপভাৱে আগবাঢ়ি আছোঁ আৰু আমি আমাৰ 5th-6th ৰাউণ্ডৰ অন্তত যিটো হিচাপ পাইছোঁ আমি প্ৰায় 41,000 গতিকে এনেধৰণে যদি আমি আগবাঢ়োঁ আমাৰ সৰ্বমুঠ 18,14,000 পোলিং হৈছে গতিকে এতিয়ালৈকে মোটামুটি 2,00,000 ভোটৰহে পোল হৈছে গতিকে এনেকৈ যদি চাই যাওঁ আমি 4,00,000ৰ ওপৰ মাৰ্জিনত আমি দৰং ওদালগুৰি লোকসভা সমষ্টিত আমি জনতাৰ আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হ'ম সমগ্ৰ দেশজুৰি আচলতে কি ক'ব সমগ্ৰ দেশজুৰি আমাৰ আশানুৰূপভাৱে আমি আগবাঢ়ি আছোঁ আমি বিজেপিয়ে 370 লৈছিলোঁ আৰু NDA 450 লৈছিলোঁ 370 আমাৰ লক্ষ্য এই লক্ষ্যৰ দিশত আমি আগবাঢ়ি আছোঁ আৰু নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে 370 আসন যি আমি পোৱাৰ সংকল্প সেই সংকল্পৰ দিশত আমি অগ্ৰসৰ হৈছোঁ আমি সেই আসন লাভ কৰিবৰ কাৰণে আমি সফল হ'ম অসমৰ কথা অসমৰ 12 আসন আমি জিকাম বুলি ভাবিছিলোঁ বা জিকিম বুলি ভাবিছিলোঁ 12 আসনে আমি জিকাৰ সম্ভাৱনা আছে প্ৰাৰম্ভিক সমীক্ষাত এতিয়া আমি 10 যদিও আগবাঢ়ি আছোঁ কিন্তু আমি আশা কৰিছোঁ যে আমি 12 আসনতে আমি মানে শেষ মুহূৰ্ত লাভ কৰিবলৈ সক্ষম হ'ম
হয় ধন্যবাদ জানাইছো নবজ্যোতি আমি আপোনাৰ দিলীপ শইকীয়াৰ সৈতে সংযুক্ত হ'ম চৰিয়া ডাঙৰীয়া হয় আপোনালোকে কোৱাৰ সৈতে মিলা নাই তেওঁ যিখিনি কৈ আছে আৰম্ভণিতে তেওঁলোকে কৈছিলে যে আমি 4 লাখ ভোটত জয়ী হ'ম কিন্তু এতিয়া আপোনাৰ আজি এই মুহূৰ্তলৈকে কংগ্ৰেছ আৰু বিজেপি নেক টু নেক ফাইট হৈ আছে দৰং ওদালগুৰিত সেইটো লক্ষণীয় বিষয় আৰু তেওঁলোকৰ যিটো মাৰ্জিনটো আৰম্ভণিৰ পৰা শেষলৈকে এতিয়ালৈকে কৈছে যে আমি জয়ী হ'ম কিন্তু মাৰ্জিনটো ক'ব নোৱাৰা অৱস্থাত আছে গতিকে আমি ভাবোঁ যে দৰং ওদালগুৰিত যিমান বিতং দৰং ওদালগুৰি সমষ্টিৰ তথ্য আছে মই যদি আপোনাক ক'ব পাৰোঁ দিলীপ শইকীয়াই এই মুহূৰ্তত 1,63,687 ভোট পাইছে তেওঁ প্ৰায় 1 নম্বৰ স্থানত আছে দ্বিতীয় স্থানত আপোনালোকৰ প্ৰাৰ্থী আছে 1,07,491 ভোট পাইছে দিলীপ শইকীয়া আৰু আপোনালোকৰ প্ৰাৰ্থীজনৰ মাজত ব্যৱধান হৈছে 56,196 ভোট আৰু তৃতীয় স্থানত আছে দুৰ্গা দাসবোৰো আপোনালোকৰ 1 লাখ পোৱাৰ বিপৰীতে দুৰ্গা দাসবোৰে প্ৰায় আধা পাইছে তাৰ 53,498 ভোট পাইছে প্ৰথম স্থানত 1,63,000 দ্বিতীয় স্থানত 1,07,000 তৃতীয় স্থানত 53,000 আৰু ব্যৱধানটো হৈছে আপোনালোকৰ 56,196 কোনটো ৰাউণ্ডৰ পিছত আপুনি এই মুহূৰ্তত ৰাউণ্ড বুলি নহয় ইলেকশ্যন কমিশ্যনৰ এক এই মুহূৰ্তৰ লেটেষ্ট আপডেটেড ডাটা হয় মই আমাৰ যিটো সাংবাদিকসকল তাতে আছে তেওঁলোকৰ পৰা হেৰি পাইছিলোঁ সাংবাদিক আমাৰো আছে না মই গোটেইকেইটা ডাটা মই এটা ডাটাই চেক কৰি কোৱা নাই মোৰ হাতত আমাৰ নিজৰ ডাটাও আছে কিন্তু ইলেকশ্যন কমিশ্যনৰ ডাটা মই জানো আমাৰ ডাটা ক'লে আপুনি হঠাৎ কৈ দিব পাৰিব যে আমাৰ ভুল গতিকে আপুনি কোৱা পিকচাৰটো নহয় তাত কোৱা নাই কিন্তু ৰকিব হোচেন শক্তিশালীভাৱে অগ্ৰগতি লাভ কৰিছে গৌৰৱ গগৈ অতি শক্তিশালী অগ্ৰগতি লাভ কৰিছে গৌৰৱ গগৈ অতি শক্তিশালী নহয় হয় এই মুহূৰ্তত ডিফুৰ পৰা কিছু আমি খবৰ লাভ কৰি আছো ৰিজাল্টছ ব্ৰেকিং মুহূৰ্ত